বিজেপি লৈ যাব কমলক্ষ দেপুরা কাষ্ট এই কথা পহৰৰ দৰে সত্য কেৱল দিন বাৰ ঠিক কৰিবলৈহে বাকী বিধায়ক করিমউদ্দিন বৰভূঞাৰ বিস্ফোৰণ তেওঁ কোন দিন বিজেপি যাব ডেটটো খালি দিবলৈ হ'ব মই আজি ওয়ান ৰেকৰ্ড কৰি আছো যাব নেকি তেওঁ তো বিজেপি যাবই আগতে মই তেওঁৰ গোটেই টীম বিজেপি বিজুস জয়ন্ত একেলগত যুব কংগ্ৰেছ কৰা পল্লৱ সব তেওঁৰ ৰূপীতি আৰু সুশান্ত গুচি গ'ল এতিয়া তেওঁৰ নাম্বাৰটো আহিছে এক নম্বৰত আছে যোৱাৰ কাৰণে এইকাৰণে তেওঁ ক'ব পাৰিব ডেটটো তেওঁ দিব যোৱাটো মই কনফাৰ্ম কৰিম কমলাক্য যাবতো ফাইনেল অসমৰ ৰাজনীতিত পুনৰবাৰ বিস্ফোৰক মন্তব্য কৰিছে AIUDFৰ বিধায়ক করিমউদ্দিন বৰভূঞাই করিমউদ্দিন বৰভূঞাই স্পষ্ট কৰিছে কমলক্ষ দেপুৰকায়স্থই বিজেপিলৈ যাব আৰু বিজেপিলৈ যোৱাটো 100% খাটাং করিমউদ্দিন বৰভূঞাই কয় যে এই কথা পোহৰৰ দৰে স্পষ্ট অতি সোনকালে বিজেপিত যোগদান কৰিব কংগ্ৰেছ বিধায়ক কমলক্ষ দেপুৰকায়স্থই অকল কমলক্ষ দেপুৰকায়স্থই নহয় বিজেপিলৈ লৈ যাব তেওঁৰ সমষ্টিৰ বহু কংগ্ৰেছী সদস্য এইদৰে পুনৰবাৰ কমলক্ষ দেপুৰকায়স্থক লক্ষ্য হিচাপে লৈছে বিধায়ক করিমউদ্দিন বৰভূঞাই আনহাতে কংগ্ৰেছ দলকো ইটিকিং কৰি করিমউদ্দিন বৰভূঞাই কয় কংগ্ৰেছে যুঁজ দিব লাগে বিজেপিৰ বিৰুদ্ধে কিন্তু যুঁজ দি আছে AIUDFৰ সৈতে ইয়ে প্ৰমাণ কৰে যে একাংশ কংগ্ৰেছে এতিয়াও বিজেপিত যোগদান কৰিব বিচাৰে আৰু সেইবাবে বিজেপিৰ হৈ তেওঁলোকে অকালতি কৰে আনহাতে ভাৰতজোৰা যাত্ৰাকো ইটিকিং কৰিছে করিমউদ্দিন বৰভূঞাই গাদ্দাৰ বিধায়কক লগত লৈ ভাৰতজোৰা যাত্ৰা কৰিছে ভূপেন বৰাই অকল সেয়াই নহয় কংগ্ৰেছ দল সম্পৰ্কে আন কেতবোৰ বিস্ফোৰক মন্তব্য কৰিছে বিধায়ক করিমউদ্দিন বৰভূঞাই কংগ্ৰেছতো বিনিয়োগ কৰে মুখ্যমন্ত্ৰীয়ে বৃহৎ সংখ্যক কংগ্ৰেছে যোগদান কৰিব বিজেপিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এতিয়াও বিনিয়োগ কৰে কংগ্ৰেছ দলত আৰু অচিৰে বিধায়ক কমলক্ষ দেপুৰকায়স্থৰ নেতৃত্বত বৃহৎ সংখ্যক কংগ্ৰেছে যোগদান কৰিব ভাৰতীয় জনতা পাৰ্টীত অকল বিধায়ক কমলক্ষ দেপুৰকায়স্থই নহয় আন কেতবোৰ কংগ্ৰেছী নেতাও বিজেপিত যোগদান কৰাৰ সম্ভাৱনা আছে বুলি বিধায়ক করিমউদ্দিন বৰভূঞাই বিস্ফোৰক মন্তব্য আগবঢ়াইছে কিন্তু এটা প্ৰশ্ন উত্থাপন হৈছে বিজেপিৰ ভিতৰুৱা খবৰ কিদৰে লাভ কৰে করিমউদ্দিন বৰভূঞাই ইয়াৰ পূৰ্বেও ৰাষ্ট্ৰপতি নিৰ্বাচন আৰু ৰাজ্যসভা নিৰ্বাচনত করিমউদ্দিন বৰভূঞাৰ ভূমিকা সম্পৰ্কে প্ৰশ্ন উত্থাপন হৈছিল তেনে প্ৰেক্ষাপটতে করিমউদ্দিন বৰভূঞাই যিবোৰ মন্তব্য কৰিছে সেই মন্তব্যৰ পাছত এতিয়া প্ৰশ্ন উত্থাপন হৈছে বিজেপিৰ ভিতৰুৱা খবৰ কিদৰে লাভ কৰে করিমউদ্দিন বৰভূঞাই